সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ চূড়ান্ত মিথ্যাচাৰিতা। ৰাইজক অন্ধকাৰত ৰাখিছে কোনে? ৰহস্যজনক ভূমিকা অসমৰ একাংশ দল সংগঠনৰ। বুধবাৰে গুৱাহাটীলৈ আহিব দেশৰ নিৰ্বাচন আয়োগ। দেশৰ নিৰ্বাচন আয়োগ অহাৰ প্ৰাক্ষণতে পোহৰলৈ আহিছে অসমৰ একাংশ দল সংগঠনৰ চৰম মিথ্যাচাৰিতা। ৰাইজক আভুৱা ভৰা চৰম প্ৰহসন উদগাই দিছে এই তালিকাখন। প্ৰথমে আহোঁ বিৰোধী ৰাজনৈতিক দলসমূহৰ এই দাবীসমূহলৈ। সংবাদ মাধ্যমত কৈ থকাৰ দৰে কংগ্ৰেছৰ নেতৃত্বত বিৰোধীৰ দাবীত নাই, সমষ্টি পুনৰ নিৰ্ধাৰণ এতিয়াই নালাগে বুলি কোনো দাবী। একে সময়তে একেমুখে এইখন খচৰা নালাগে বুলি ক'ব পৰা নাই AIUDF দলেও। ব্যক্তি স্বাৰ্থত গৈ কংগ্ৰেছৰ শিৱামণি বৰা, দিগন্ত বৰ্মন আদিয়ে নিজা নিজা সমষ্টিক লৈ ওজৰ আপত্তি দৰ্শালেও সামগ্ৰিকভাৱে পুনৰ নিৰ্ধাৰণক লৈ অকাট্য যুক্তি নাই কোনো এটা দলৰে। অখিল গগৈ বাৰম্বাৰ হিন্দু বাঙালীৰ সমষ্টি বাঢ়িল বুলি কৈ থাকিলেও বৰাকত 15টা সমষ্টি থাকিব লাগিব বুলিহে দাবী কৰিছে ৰাইজৰ দলে। একেদৰে বিতৰ্কত সোমাই পৰা সদ অসম ছাত্ৰ সন্থাই যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰোধিতা কৰা নাই সেয়া স্পষ্ট কৰিছে এই তালিকাখনে। ওজৰ আপত্তিৰ তালিকাত নাই আচুৰ্ণা। লাহোৱাল সমষ্টিৰ বিলুপ্তিক লৈ নাটক কৰা বিজেপি বিধায়ক বিনোদ হাজৰিকাৰ মিথ্যাচাৰিতাও আহিছে পোহৰলৈ। লাহোৱালৰ বিলুপ্তিক লৈ আপত্তি দৰ্শোৱা নাই বিনোদ হাজৰিকাই। এক কথাত বিজেপি নীতি আদৰ্শ মানি চলি আপত্তি হয়তো কৰা নাই বিনোদ হাজৰিকাই। বিজেপিয়ে কয় ৰাষ্ট্ৰ প্ৰথম, দল দ্বিতীয়, একেবাৰে শেষত ব্যক্তি স্বাৰ্থ। এই নীতিৰ বিপৰীতে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ শাসকীয় বিজেপিৰ শিলচৰ সাংসদ ডাক্তৰ ৰাজদীপ ৰয়ে আপত্তি দৰ্শাইছে কৰিমগঞ্জ লোকসভাক লৈ। কৰিমগঞ্জৰ SC মৰ্যাদা অক্ষুণ্ণ ৰখাৰ দাবী ডাক্তৰ ৰাজদীপ ৰয়ৰ। দলতকৈ এতিয়া নিজৰ কেৰিয়াৰৰ হে অগ্ৰাধিকাৰ সাংসদ ৰাজদীপ ৰয়ৰ। কৰিমগঞ্জত SC বাহাল থাকিলে শিলচৰ SC নহলে ৰাজনীতিৰ চাউল সিজিব ৰাজদীপ ৰয়ৰ। ইফালে BTRৰ চেণ্টিমেণ্টক অগ্ৰাধিকাৰ হাগ্ৰামা মহিলাৰীৰ BPFৰ। BPF দলে পৃথকে পৃথকে নিৰ্বাচন আয়োগৰ ওচৰত জনাইছে আবেদন। BTRৰ দুটা লোকসভা সমষ্টিৰ দাবী কৰিছে BPFএ। ইফালে শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টিৰ বিলুপ্তিৰ বিৰোধিতা কৰিছে শাসকীয় অসম গণ পৰিষদে। আমগুৰি সমষ্টি বৰ্তাই ৰখাৰ দাবী অগপৰ। একে সময়তে অখিল গগৈ শিৱসাগৰ সমষ্টিক লৈ দৰ্শাইছে আপত্তি। আপ, তৃণমূল কংগ্ৰেছ, AIDF আদি দলেও সমান্তৰালভাৱে ওজৰ আপত্তি জনাইছে নিৰ্বাচন আয়োগক। বুধবাৰে গুৱাহাটীলৈ আহি তিনিদিন ধৰি শুনানি গ্ৰহণ কৰিব নিৰ্বাচন আয়োগে। ৰাজু বৰুৱা ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।